মাস হবিস চ্যানেলৰ অন্য এটি ভিডিঅলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। আজি আপোনালোকলৈ মই এবিধ পিঠা ৰেচিপি লৈ আহিছো। যিহেতু ৰঙালী বিহু আহি পালেহি, গতিকে এই ৰঙালী বিহু উপলক্ষে আপোনালোকলৈ মোৰ এবিধ নিজা পদ্ধতিৰে বনাবলৈ চেষ্টা কৰা পিঠা ৰেচিপি লৈ আহিছো। এই পিঠাবিধৰ বাবে মই প্ৰায় 3 বছৰ আগতে মিষ্টাৰ নুডলছ ইণ্ডিয়া নামৰ ফেচবুক পেজ এটিৰ পৰা হোৱা প্ৰতিযোগিতাত দ্বিতীয় পুৰস্কাৰ পাবলৈ সক্ষম হৈছিলোঁ। গতিকে মই এই পিঠাবিধ এবাৰ আপোনালোকলৈ আগবঢ়ালোঁ, নিশ্চয় আপোনালোকে আদৰি ল'ব বুলি আশা কৰিলোঁ। এই পুৰস্কাৰটি মই এগৰাকী বাৰ সহযোগত মোৰ হাতত পাবলৈ সক্ষম হৈছিলোঁ। সেইবাবে এই বাৰ নাম ল'বই লাগিব। সেয়া হৈছে গুৱাহাটীত থকা ফেচবুকৰ যোগেদি মোৰ চিনাকি হোৱা হৰিপ্ৰিয়া শইকীয়া বা। তেওঁৰ বাবে মই পুৰস্কাৰটি হাততে পালোঁ, কাৰণ হঠাতে গুৱাহাটীলৈ মাতি পঠোৱাত মোৰ যাবলৈ অসুবিধা হৈছিল আৰু তাই বহুত ব্যস্ততাৰ মাজতো পুৰস্কাৰটি এজন ব্যক্তিৰ হতুৱাই সংগ্ৰহ কৰি গধূলি ভিনদৰে কুৰিয়াৰ কৰি মোলৈ পঠাই দিছিল। গতিকে এই চেগতে তাইলৈ মই এক ধন্যবাদ জনালোঁ। গতিকে আহক এই ৰেচিপিটো চাওঁ। পিঠাবিধ হৈছে থুৰিয়া তামোল পিঠা। মই নিজে ভাবি এই পিঠাবিধ বনাবলৈ চেষ্টা কৰিছিলোঁ, গতিকে এই পিঠাবিধ আপোনালোকেও ভাল পাব নিশ্চয়। যিহেতু আমাৰ যিকোনো মাংগলিক অনুষ্ঠানতে থুৰিয়া তামোল ব্যৱহাৰ কৰা হয়, গতিকে সেইটো ভাবিয়ে মই এই পিঠাবিধ বনাবলৈ চেষ্টা কৰিছিলোঁ। সেয়ে আপোনালোকেও নিশ্চয় এই পিঠাবিধ ভাল পাব বুলি আশা কৰিলোঁ। প্ৰথমে মই এটা বাটিত 1/2 কাপ পিঠাগুড়ি আৰু 1/2 কাপ ময়দা লৈ লৈছোঁ। তাতে মই 2 চামুচ চেনি দি দিছোঁ আৰু গাখীৰ অলপ অলপকৈ ঢালি ভালদৰে সানি লৈছোঁ মিশ্ৰণটো। এনেদৰে মই অলপ অলপকৈ গাখীৰ দি মিশ্ৰণটো অলপ ডাঠকৈ গুলি লৈছোঁ। এই মিশ্ৰণটো ডাঠকৈ গুলি লৈছোঁ কাৰণ ইয়াত মই পিছলৈ আৰু এবিধ বস্তু যোগ দিম। আৰু এতিয়া এই মিশ্ৰণখিনি মই ৰাতিটোৰ বাবে ফ্ৰিজত ৰাখি থৈছোঁ। আনফালে এখন প্লেটত মই পিঠাগুড়ি 1 কাপ লৈ লৈছোঁ, তাতে চেনি 3 চামুচ দিছোঁ আৰু এয়া ঘৰতে মই ভাজি থোৱা নাৰিকল গুড়ি দি দিছোঁ 2 চামুচ। মই চেনিৰ সৈতে নাৰিকল গুড়িখিনি ভাজি থৈছিলোঁ, আপোনালোকে বজাৰৰ পৰা অনা নাৰিকল গুড়িও দিব পাৰে। তাতে মই পানী অলপ অলপকৈ দি পিঠাখিনি ভালদৰে সানি লৈছোঁ। নাৰিকল দিলে পিঠাটো খাবলৈ সোৱাদ হয়, সেয়ে মই নাৰিকল দিছোঁ। আপোনালোকৰ যদি নাথাকে নিদিলেও হ'ব। এই পিঠাটো মই তেল পিঠা ভাজিবৰ বাবে বনোৱাৰ দৰে ডোটো কৰি লৈছোঁ আৰু মোৰ পানী 1/2 কাপ থাকি গৈছে। এতিয়া মই ডোটোৰ পৰা অকণমান লৈ হাতেৰে আঙুলিৰ দৰে সৰু সৰুকৈ বনাই লৈছোঁ। এনেদৰে মই কেইটামান বনাই লৈছোঁ। এতিয়া বাকী থকা পিঠাখিনিত মই অৰেঞ্জ ফুড কালাৰ 2 ড্ৰপ দি লৈছোঁ আৰু আটাইখিনি পিঠা মই ভালদৰে সানি লৈছোঁ। কালাৰ অলপ বেছি হ'ব বুলি মই অকণমান ছাইডত প্ৰথমে থৈ লৈছোঁ। এতিয়া আটাইখিনি পিঠা মই এনেদৰে সানি লৈছোঁ। এতিয়া আটাইখিনি ধুনীয়াকৈ অৰেঞ্জ কালাৰ হৈ পৰিছে। তাৰে মই অলপমান লৈ হাতেৰে চেপেটা কৰি মাজত আঙুলিৰ দৰে চেপ দিয়া পিঠাটো ভৰাই কেঁচা তামোলৰ দৰে গোল কৰি লৈছোঁ। এনেদৰে মই আটাইকেইটা তামোল পিঠা বনাই লৈছোঁ। ভিডিঅ'টি ভাল পালে আপোনালোকে চেনেলটি লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। এইকেইটা তামোল পিঠা ৰেডি হৈ গৈছে। এতিয়া মই এটা বাচনত পানী গৰম কৰি উতল অহাত এটা এটাকৈ তামোল পিঠা দি দিছোঁ। এই তামোল পিঠাটো মই কেৱল নাৰিকল দিও বনাওঁ, কিন্তু নাৰিকল দিলে জোখমতে নহ'লে আপোনালোকৰ দিগদাৰ হ'ব, সেয়ে মই সহজ পদ্ধতিটো আপোনালোকক দেখাইছোঁ। এতিয়া মই চামুচ এখনেৰে ইলুটি সিলুটি কৰি দিছোঁ যাতে তলত লাগি নধৰে। প্ৰায় 1 মিনিট সময় মই এনেদৰে বইল কৰিছোঁ। বেছি বইল কৰিলে
হয়তো তামোল পিঠাটো টান হ'ব পাৰে সেই এক মিনিটতকৈ বেছি বইল নকৰিব এতিয়া মই আটাইকেইটা নমাই ৰাখিছোঁ আৰু পাঁচ মিনিট সময়ৰ বাবে ঠাণ্ডা হ'বলৈ দিছোঁ এতিয়া পিঠাকেইটা ঠাণ্ডা হোৱাৰ পাছত মই এটা এটাকৈ এনেদৰে তামোল কটাৰ দৰে চাৰি টুকুৰা কৰি কাটি লৈছোঁ আৰু দেখিছেনে কিমান ধুনীয়াকৈ কেঁচা তামোলৰ দৰে লাগিছে এনেদৰে মই যিকেইটা পিঠা দৰকাৰ হয় কাটি লৈছোঁ এই পিঠাবিধ বনাবলৈ সহজ হোৱাৰ লগতে খাবলৈও সোৱাদ হয় এতিয়া মই দুখন মিঠাপট্টি পাণ লৈ লৈছোঁ আৰু মিক্সিৰ বাতিটোত টুকুৰা টুকুৰকৈ কাটি লৈছোঁ অলপ পানী দি মই সেইখিনি মিহি কৰি লৈছোঁ পাণৰ পেষ্টখিনি ৰেডি হৈ যোৱাত চাকনিৰে পাণৰ ৰসখিনি চেকি লৈছোঁ আপোনালোকে দেখিছেনে কিমান ধুনীয়া ৰঙেৰে সৈতে পাণৰ ৰস ওলালে এতিয়া সেই পাণৰ ৰসখিনি মই আগতে গুলি থোৱা পিঠাৰ মিশ্ৰণটোত অলপ দি ভালকৈ মিক্স কৰি লৈছোঁ পুনৰ অলপ পাণৰ ৰস দি লৈছোঁ পাণৰ ৰসে পিঠাখনৰ সোৱাদটো খুব ধুনীয়া কৰে আৰু লগতে মই গ্ৰীণ ফুড কালাৰ কেইটুপালমান দি লৈছোঁ মিশ্ৰণটো জোখৰ হোৱাৰ বাবে মোক আৰু পাণৰ ৰস দৰকাৰ নহ'লে যদি অলপ ডাঠ হয় আপোনালোকে আৰু অলপ দি ল'ব পাৰিব মিশ্ৰণটো ভালদৰে গুলি এনেদৰে জোখত ৰাখিব এতিয়া মই ফ্ৰাই পেন এখন গৰম কৰি তাত মই পিঠা এখন দি দিছোঁ জুইৰ পৰিমাণ একদম কম হ'ব লাগিব আৰু মই বেকা কৰি পাতল কৰি লৈছোঁ এনেদৰে ওপৰ ফালে যেতিয়া শুকাই আহিব মই হেতাৰে পিঠাখন লুটিয়াই দিছোঁ আৰু অকণমান সময় ৰাখিয়ে মই পিঠাখন নমাই ৰাখিছোঁ পুনৰ একেদৰে এখন পিঠা দি লৈছোঁ পিঠাখন পাণৰ দৰে হ'ব লাগিব বুলি কথা নাই গোল হ'লেও কোনো কথা নাই মই কেৱল পাতল কৰিবৰ কাৰণে তেনেকুৱা কৰি লৈছোঁ এনেকৈ আটাইকেইখন পাণ পিঠা মই ৰেডি কৰি লৈছোঁ এতিয়া মই এখন প্লেটত এখন পিঠা লৈ চুৰিৰে দুডোখৰ কৰি লৈছোঁ আৰু থুৰিয়া পাণখনৰ দৰে মেৰিয়াই লৈছোঁ আৰু আগতে তৈয়াৰ কৰি থোৱা তামোল পিঠাৰ এডোখৰ তাত ভৰাই দিছোঁ এয়া মোৰ থুৰিয়া তামোল পিঠা ৰেডি হৈ গ'ল দেখিবলৈ কিমান ধুনীয়া লাগিছেনে দেখিছেনে আপোনালোকে এনেদৰে মই আটাইবোৰ পিঠা ৰেডি কৰি লৈছোঁ এই পিঠাবিধ আপোনালোকে কণ্টেইনাৰত ভৰাই ফ্ৰিজত ৰাখি থ'লে কেইবাদিনলৈ ভালে থাকিব এয়া সুন্দৰ থুৰিয়া তামোল পিঠা আটাইবোৰ ৰেডি হৈ গ'ল